ইয়াতে আমাৰ সদৌ অসম নাথ যোগী ছাত্ৰ সন্থা তথা মহিলা তেখেতৰ মহিলা সন্থাৰ পৰা কাৰ্তিকা উৎসৱ উদযাপন কৰিছে। কাতি মাহৰ দোমাহী কাতি আৰু আঘোণ মাহৰ দোমাহীৰ দিনাৰ পৰা যোৱাকালিৰ পৰা আৰম্ভ হৈছে এই অনুষ্ঠানটোত আহি মই তেখেতসকলৰ ইতিমধ্যে মই মোৰ বক্তব্যত কৈছোঁৱেই যে আমি আমাৰ বন্ধু বান্ধৱ বা আমাৰ যিখিনি আছে সেইখিনি আমি তেওঁলোকৰ টাইটেলটোৰেহে জানো, আমি ভিতৰত সোমাব চেষ্টা নকৰোঁ। যিখিনি সাংস্কৃতিক বৈশিষ্ট্য সকলোৰে আছে সেই সাংস্কৃতিক বৈশিষ্ট্যসমূহ আমাৰ পিছৰ প্ৰজন্মলৈও তেওঁলোকে এনেকুৱা অনুষ্ঠান পাতিলেহে সেই সাংস্কৃতিক বৈশিষ্ট্যসমূহ পিছৰ প্ৰজন্ম গম পাব তথা তেওঁলোকৰ ওচৰ চুবুৰীয়া যেনেধৰণৰ মই যিহেতু এই যোগী হেৰি সন্মিলনৰ বা তেখেতসকলৰ অংশ নহয় মই, গতিকে আমাৰ নিচিনা আকৌ বেলেগেও আমি এই সকলোখিনি গম পাম আৰু আমি সমাজত সুস্থ পৰিৱেশ তথা সমিলমিলেৰে জীয়াই থাকিব। ছাত্ৰসন্থাৰ তৰফৰ পৰা যি কাৰ্তিকা পুথি উন্মোচনৰ এটা কাৰ্যসূচী ৰাখিছিল যিখন বিনয় নাথ ডাঙৰীয়াদেৱে লিখি উলিয়াইছে, তো এই অনুষ্ঠানটোত উপস্থিত হ'ব পাই মই যথেষ্ট সুখী হৈছোঁ আৰু মই আশা কৰিম যে পৰৱৰ্তী সময়তো বিমল নাথ ডাঙৰীয়াই নহয় অন্যান্য যিসকল গণ্যমান্য ব্যক্তি আছে বা স্কলাৰ্ছ আছে তেওঁলোকে নাচযোগী সম্প্ৰদায়ৰ ওপৰত আৰু ৰিচাৰ্চ কৰি আৰু পুথি উলিয়াব আৰু তাকে মই আশা কৰিছোঁ। সদৌ অসম নাথযোগী ছাত্ৰ সন্থাৰ উদ্যোগত আৰু বহলপুৰ আঞ্চলিক নাথযোগী ছাত্ৰ সন্থাই যে সহযোগিতা আগবঢ়ালে নাথযোগী জনগোষ্ঠীৰ যি লোক উৎসৱ কাতিকা উৎসৱ আমি দুইদিনীয়াকৈ অনুষ্ঠিত কৰিছিলোঁ আৰু আজি শেষৰ দিনটোত অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সন্মানীয় নেতৃত্ববৃন্দ আহিছিলে, আমি এখন মুকলি সভা অনুষ্ঠিত কৰিছিলোঁ আৰু এই মুকলি সভাত প্ৰত্যেকটো জনগোষ্ঠীয় সংগঠনে এটাই কথা আহ্বান জনাইছে চৰকাৰখনক যে অতি সোনকালে চৰকাৰখনক তেওঁলোকে দাবী উত্থাপন কৰিছে যে নাথযোগী জনগোষ্ঠীৰ যিসমূহ দাবী এই দাবীসমূহ যাতে চৰকাৰখনে অতি সোনকালে সমাধান কৰে তাৰ কাৰণে আহ্বান জনাইছে। আৰু বিশেষকৈ যে কাতিকা উৎসৱ, এই কাতিকা লোক উৎসৱ হ'ল মহিলা প্ৰাধান্য উৎসৱ আৰু এই মহিলা প্ৰাধান্য উৎসৱত মহিলাসকলৰ সহযোগিতা দেখিছে যে কিমান মহিলা ইয়াত উপস্থিত আছে আৰু প্ৰত্যেকজন মহিলাই কাতিকাক লৈ ব্যস্ত। গতিকে নাথযোগী জনগোষ্ঠীৰ যি লোক উৎসৱ ৰাইজৰ মাজত প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে আমি সদৌ অসম নাথযোগী ছাত্ৰ সন্থাই বিভিন্ন প্ৰান্তত অনুষ্ঠিত কৰি আহিছোঁ। এইবাৰ আমি বহলপুৰত অনুষ্ঠিত কৰিছোঁ আৰু এই পবিত্ৰ মঞ্চখনৰ পৰাই আমি সদৌ অসম নাথযোগী ছাত্ৰ সন্থাই চৰকাৰখনক আহ্বান জনাম যে নাথযোগী জনগোষ্ঠীৰ যিসমূহ কৃষ্টি সংস্কৃতি আছে এইসমূহক যাতে চৰকাৰখনে সংৰক্ষণৰ ব্যৱস্থা কৰে। আজি উপায়ুক্ত মহোদয় আহিছিলে, তেখেতেও কৈ গৈছে যে এইসমূহ সংৰক্ষণ কৰিব লাগিব। গতিকে এই সংৰক্ষণৰ দায়িত্ব কিন্তু চৰকাৰৰ, আমাৰ কেৱল জনগোষ্ঠীৰ দায়িত্ব হ'ল যে আমি দেখুৱাব লাগে। গতিকে আহি থকা দিনবোৰত এই জনগোষ্ঠীৰ যিসমূহ কৃষ্টি সংস্কৃতি আছে এইসমূহক নাথযোগী ৰাইজে বৃহৎভাৱে আঁকোৱালি লৈছে আৰু আহি থকা দিনবোৰত তেওঁলোকে প্ৰচাৰ আৰু প্ৰসাৰ কৰি যাব। নিশ্চিতভাৱে আমি দীৰ্ঘদিনৰ পৰা দাবী উত্থাপন কৰি আছিলোঁ যে আমাৰ নাথযোগী জনগোষ্ঠীৰ যি সাংবিধানিক ৰক্ষা, এই সাংবিধানিক ৰক্ষা হ'ল জনজাতিকৰণৰ জৰিয়তেহে সাংবিধানিক ৰক্ষা হ'ব পাৰে। গতিকে আমাৰ প্ৰধান দাবী আছিলে জনজাতিকৰণ আৰু দ্বিতীয় দাবী হ'ল যে যিহেতু অসমত সমগ্ৰ অসমতে নাথযোগী জনগোষ্ঠী বসবাস কৰি আছে তাৰ কাৰণে উপকূলীয় স্বায়ত্তশাসিত পৰিষদ, এই দুটাই আমাৰ মূল দাবী আৰু এই মূল দাবী দুটা অহা 26 চনৰ যি বিধানসভা নিৰ্বাচন আছে এই নিৰ্বাচনৰ আগে আগে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে তেখেতসকলে এই সমস্যাৰ সমাধান কৰিব। গতিকে আমাৰো আশা আছে কিন্তু সমান্তৰালকৈ আমি আমাৰ জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ জৰিয়তে চৰকাৰখনক আহ্বান জনাম যে আমি এটা সুকীয়া জনগোষ্ঠী, আমাৰো নিশ্চয় স্বকীয়তা পৰম্পৰা আছে, গতিকে তাৰ কাৰণে আমাৰ যিখিনি দাবী সেই দাবীখিনি যাতে তেওঁলোকে মানি লয়।